Hello everyone. Welcome to CareerClass. এটা বহুত ধুনীয়া এপিসোড লৈ আপোনালোকৰ ওচৰত আহিছো আৰু এই এপিসোডটোত আমাৰ লগত আছে মিষ্টাৰ ভাৰ্গৱ দাস। মিষ্টাৰ ভাৰ্গৱ দাস তেখেতে UGC NET বহুত সুখ্যাতিৰে ফাৰ্ষ্ট এটেম্পটতে ক্লিয়াৰ কৰিবলৈ সক্ষম হৈছে আৰু তেখেতৰ পৰা আজি আমি জানিম যে এই জটিল পৰীক্ষাটো UGC NETৰ যিটো পৰীক্ষা হয় তাৰ কাৰণে কেনেধৰণে তেওঁ প্ৰিপাৰেশ্যন কৰিছিলে আৰু তেওঁৰ সফলতাৰ আঁৰত কি কৌশল তেওঁ ব্যৱহাৰ কৰিছিলে। So first of all, Bhargav, a big congratulations and welcome to our show. Thank you so much, Punamba. Thank you for having me. So excited. Welcome. তোমাৰ পৰা আজি আমি কিছুমান কথা জানিবলৈ বিচাৰিম। প্ৰথম প্ৰশ্নটো হৈছে যে UGC NET আসলতে কি হয় পৰীক্ষাটো আৰু ই কেনেকৈ এজন ব্যক্তিক যদি একাডেমিক কেৰিয়াৰ তেওঁলোকে আগুৱাই নিব বিচাৰে কেনেকৈ এই পৰীক্ষাটোৱে তেওঁলোকক হেল্প কৰে। So Punamba, UGC NET, basically National Eligibility Test, is organized by UGC. আৰু সেইটো basically কি হয় এটা exam হয় minimum criteria. যদি আপুনি assistant professor বা JRF কি কয় PhD scholar হিচাপে নিজৰ career-টো pursue কৰিব বিচাৰিছে research-ত academic line-ত, then this is the minimum criteria দৰকাৰ। কি যে with NET, যদি আপুনি যদি JRF clear কৰে, with JRF is Junior Research Fellowship. So basically কি হয় exam-টো মই exam-টো যদি অকমান dissect কৰি দিওঁ 150 mark 50টা questions আহে total marks 300 আৰু each question carries 2 marks আৰু divide কৰা হয় দুখন মানে পেপাৰত first paper is about teaching aptitude and the second paper is about যোনখন নিজৰ মেজৰ সাবজেক্টৰ পেপাৰ হয় তো ফাৰ্স্ট পেপাৰত 50টা কোৱেশ্চনছ আহে 100 মাৰ্কস আৰু সেকেন্ড পেপাৰত 100টা কোৱেশ্চনছ আহে 200 মাৰ্কস so all together 300 মাৰ্কস so যদি বহুত হায়াৰ পাৰ্সেন্টাইল হয় within higher ranges তেতিয়া JRF ক্লিয়াৰ হয় JRF হল জুনিয়ৰ ৰিসাৰ্চ ফেলোশ্বিপ তো যদি আপুনি PhD কৰিব বিচাৰিছে তেতিয়া এটা স্টাইপেন্ড পোৱা যায় যেতিয়া আপুনি এডমিট কৰা হয় নিজকে এখন ইউনিভাৰ্সিটিত আপুনি JRF টো ক্লেইম কৰিব পাৰিব and এটা monthly around 40,000 মান স্টাইপেন্ড এটা পোৱা যায় NET হল National Eligibility Test যোনটো ক্লিয়াৰ যদি কৰে NET থাকিলে you are qualified for assistant professor যদি কাবাৰ কলেজত বা ইউনিভাৰ্সিটিত চাকৰি কৰিব মন আছে as an assistant professor মানে প্ৰফেসৰৰ লাইনত যদি যাব বিচাৰে then NET to minimum criteria আজিকালি তো যদি NET ক্লিয়াৰ হৈ যায় then আপুনি eligible হৈ যায় all over Indiaত এপ্লাই কৰিবলৈ কলেজেছত ওকে সো তোমাৰ এই সপোনটো কেতিয়া আহিলে যে তুমি একাডেমিক্সে চুজ কৰিবা বা প্ৰফেসৰ বা তুমি ৰিসাৰ্চ ওয়াৰ্কত তুমি যাবা so মই bachelor's of my political science choose কৰিলো and immediately I fell in love with political science তাৰ আগত মই science background আছিলো engineering preparation কৰি আছিলো but life different turns ললে and তাৰ পিছত মই political science stumble কৰিলো but destiny I guess it was to find political science so মই বহুত বেছি ভাল পালো political science আৰু মই নিজৰ এটা social activist background আছে মই different organizations লগত part আছিলো অসমত তো মোৰ হে অলৰেডি এটা সোশ্যাল এক্টিভিজম সাইডটো আছিল আৰু পলিটিক্যাল সায়েন্সে মানে বহুত থিওৰিটিক্যালি সাউন্ড কৰি দিছিলে টু আন্ডাৰস্ট্যান্ড ডিফারেন্ট এলিমেন্টস তো মই হেতু কাৰণে তেতিয়া পাই মই শিওৰ আছিলো কি যে মই ৰিসাৰ্চ কৰিম আৰু বেছি ভালকে মই এই সাবজেক্টটো জানিম এন্ড দেন মানে আই উইল ক্যাৰি অন আৰু একাডেমিক লাইনত তো মই ব্যাচেলাৰ্ছৰ পৰাই ভাবিছিলো বাট বাই মাষ্টাৰ্ছ যেতিয়া মই ইউনিভাৰ্সিটিত জয়েন কৰিলো তেতিয়া আই ওয়াজ মানে মই শিওৰ আৰু কি যে মই নাই একাডেমিক্সতে যাম ওকে সো এটা তুমি তো PhD পাৰসিউ কৰি আছা PhD তোমাৰ সাবজেক্টটো কি হয় মোৰ ব্যাচেলাৰ্ছ মাষ্টাৰ্ছ এন্ড PhD সাবজেক্ট পলিটিক্যাল সায়েন্সে হয় স্পেসিফিক্যালি মই এটা PhD জেন্ডাৰ এন্ড পলিটিক্স ইন্টাৰসেকচনালিটি আৰু পোষ্ট মডাৰ্ন ফেমিনিষ্টৰ ওপৰত কৰি আছো হেখন মোৰ থিসিস পেপাৰ হ'ব তো মই বেলেগ বেলেগ পেপাৰো পাবলিশ কৰি আছো আৰু PhD যোনটো দৰকাৰ হয় ওকে সো হেতে আচ্ছা UGC নেটৰ কাৰণে তুমি প্ৰিপাৰেচন কেতিয়াৰ পৰা কৰিলা আৰু কেনেকৈ তুমি এই স্ট্ৰেটেজাইজ কৰিলে এক্সামটোত সাকসেস হ'বৰ বাবে তো UGC NET আজিকালি মাষ্টাৰ্ছৰ ফাৰ্স্ট সেমৰ পাই দিব পাৰি আৰু হেতু মই গম পোৱা নাছিলো হেতু সময়ত মোৰ ইমান গাইডেন্স নাছিলে দো মানে মোৰ মন আছিলে কিন্তু মই যেনে কলম অৰ্গানাইজেশন সব লগত পাৰ্ট আছিলো তো মই হেতুটো অকমান ডিস্ট্ৰাক্টেড বুলি নকম বহুত হেল্প মানে ভাল ইনভলভড আছিলো আৰু এন্ড তাৰ পিছত মই বাট যেতিয়া মই গম পালো কি যে সবে দিয়া আৰম্ভ কৰিলে তেতিয়া ময়ো দিম বুলি ভাবিলো কিন্তু আৰছতে মই আই থিংক মই
থাৰ্ড ছেমৰ পৰা ষ্টাৰ্ট কৰিলোঁ নিজৰ প্ৰিপেৰেশ্যন আৰু মই ফ'ৰ্থ ছেমত দিছিলোঁ যোনটো ডিচেম্বৰ 2022 ছেশ্যন হয় নেটৰ সেইটোত পষ্টপন হৈছিলে হৈ পেলাই মাৰ্চত হৈছিলে তো মই মাৰ্চৰ 2023ত দিছিলোঁ এক্সামটো এণ্ড দেন লাকিলি মোৰ ফাৰ্ষ্ট এটেম্পটতে ক্লিয়াৰ হৈ গ'ল এণ্ড এতিয়া ইয়াতে অ'কে চ' যিখন ফাৰ্ষ্ট পেপাৰ হয় 50টা কুৱেশ্যনছ য'ত থাকে সেইখন ইজ কমন ফৰ এভৰি ওৱান সকলোৰে কাৰণে হয় চ' যোনখন ফাৰ্ষ্ট পেপাৰ হয় সেইখন কমন পেপাৰ হয় সেইখন টিচিং এপ্টিটিউড ৰিলেটেড হয় আৰু তাৰ আণ্ডাৰত ডিফাৰেণ্ট ইউনিটছ আহে আৰু সেইখন কমন মানে চিলেবাছটো কমন হয় ফৰ এভৰি ওৱান পেপাৰ ডিফাৰেণ্ট আহিব বাট চিলেবাছ ইজ কমন যদিও আপুনি ছায়েন্স বেকগ্ৰাউণ্ডে হয় বা ইকনমিক্স জিঅ'গ্ৰাফী বা কেমিষ্ট্ৰিয়ে হওক পেপাৰৰ চিলেবাছটো একেই হয় তো ফাৰ্ষ্ট পেপাৰত মেইনলি থাকে ৰিচাৰ্চ এপ্টিটিউড লজিকেল ৰিজনিং মেথমেটিক্স কমিউনিকেশ্যন চব টিচিং এপ্টিটিউড সেই চব ডিফাৰেণ্ট কাইণ্ডছ অফ মানে ডাইমেনশ্যন থাকে ৰিলেটেড টু ৰিচাৰ্চ এণ্ড একাডেমিক্স সেইটো ফাৰ্ষ্ট পেপাৰ হয় জেনেৰেল পেপাৰ অ'কে চ' টু দ্য ভিউৱাৰ্ছ মই আপোনালোকক জনাবলৈ পাই সুখী হ'ম যে আমাৰ কেৰিয়াৰ ক্লাছৰ UGC নেটৰ ফাৰ্ষ্ট পেপাৰখনৰ কাৰণে আমি কোচিং লঞ্চ কৰি আছোঁ আৰু এই কোচিংটোৰ যিটো কাৰিকুলাম হ'বলৈ গৈ আছে মিষ্টাৰ ভাৰ্গৱ দাস উইল টেক দ্য লিডাৰশ্বিপ আৰু গোটেই কাৰিকুলামটো তেখেতে ডিজাইন কৰিব এই ক্লাছটো আপুনি ঘৰত বহি ধুনীয়াকৈ অনলাইন ল'ব পাৰিব আপোনালোকে যদি গ্ৰেজুৱেশ্যনত আছে আৰু আপোনালোকৰ যদি এইম আছে যে আপোনালোকে একাডেমিক্সত যাব প্ৰফেচৰ হ'ব বিচাৰিছে চ' ঘৰত থাকি কলেজীয়া শিক্ষা লাভ কৰি থকাৰ সময়ছোৱাতে আপুনি এই কোৰ্চটোত জড়িত হ'ব পাৰে আৰু এই কোৰ্চটোৰ দ্বাৰা আপোনালোকৰ যিখন পেপাৰ ওৱানত বহুতৰে ভয় থাকে স্পেচিয়েলি হিউমেনিটিজ বা আৰ্টছ বেকগ্ৰাউণ্ডৰ কাৰণে যিহেতু এইখন পেপাৰত লজিকেল ৰিজনিং থাকে মেথমেটিকেল এপ্টিটিউড থাকে টিচিং এপ্টিটিউড ৰিচাৰ্চ এপ্টিটিউড কম্প্ৰিহেনশ্যন কমিউনিকেশ্যন এনেকুৱা ধৰণৰ বস্তু কিছুমান থাকে আৰু ইয়াৰ কাৰণে আপোনালোকৰ যিটো কলেজীয়া শিক্ষা হয় মেবি সেই তাৰ কাৰিকুলামত ইনক্লুড নহয় সিমানখিনি প্ৰব্লেমটো সেইটোৱে হয় যে ভয় কিয় খায় ষ্টুডেণ্টছে কাৰণ আমি মাষ্টাৰ্ছৰ লগে লগে চবেই চেষ্টা কৰে নেটটো দিবলৈ কাৰণ আজিকালি পাৰা হ'ল তো কিন্তু মানুহে ছেকেণ্ড পেপাৰখন ছাবজেক্ট স্পেচিফিক হয় ইউজুৱেলি তো যোনখন ছাবজেক্টত আমি মাষ্টাৰ্ছ কৰি আছোঁ সেইখনতে ইউজুৱেলি মানুহে নেট দিয়ে তো ছেকেণ্ড পেপাৰখন ষ্টিল মানে এটা আইডিয়া থাকে নিজৰ আল্টিমেটলি নিজৰে ছাবজেক্ট হয় কিন্তু ফাৰ্ষ্ট পেপাৰৰ কাৰণে প্ৰিপেৰেশ্যন কৰিবলৈ মানুহে ইমান সময় নাপায় নেগলেক্ট কৰাও হৈ যায় কাৰণ ভাবি কম মাৰ্কছ আগতে মানে এখন কোৱালিফাইং পেপাৰ বুলিও ভাবে যোনখন নহয় ইকুৱেলি মাৰ্কছ মানে এড অন হয় যেতিয়া কাউণ্ট কৰা হয় স্ক'ৰটো তো কোৱালিফাইং পেপাৰ নহয় কাৰণ সেইটো কাৰণে ইম্পৰ্টেণ্ট পেপাৰ হয় আৰু হিউমেনিটিছৰ কাৰণে চিন্স ময়ো হিউমেনিটিছ বেকগ্ৰাউণ্ডৰ আছিলোঁ আমি অকণমান সেই মেথমেটিক্স বা এনালাইটিকেলি চাবলৈ অকণমান ভয় খাই যোৱা হয় সেইটো কাৰণে যদি অলপ আগৰ পৰাই গাইডেঞ্চ পোৱা যায় কি হাউ টু নেভিগেট তেতিয়া আই থিংক বহুত হেল্প হৈ যায় অ'কে আৰু এটা কথা জনাবলৈ পাই মই সুখী হ'ম যে আপোনালোকে যিহেতু কোৰ্চটো ল'বই তাৰ লগতে আপোনালোকে পাব টেষ্ট ছিৰিজ প্ৰত্যেকটো ছেকশ্যনৰে আপোনালোকে ফুল লেন্থ টেষ্ট দিব পাৰিব 50টা কুৱেশ্যনছ কৰিব পাৰিব তাৰ লগতে কম্প্ৰিহেনচিভ টেষ্টটো থাকিব চ' তুমি যেতিয়া প্ৰিপেৰেশ্যন কৰি আছিলা তেতিয়া টেষ্ট ছিৰিজ বা টেষ্ট ছল্ভ কৰাৰ যিটো ৰোল হয় যিটো তাৰ কেনেকুৱা এটা মানে ইম্পেক্ট পৰে তোমাৰ প্ৰিপেৰেশ্যনটোত জনাবা নেকি যদি মই ফাৰ্ষ্ট পেপাৰো কওঁ ছেকেণ্ড পেপাৰো কওঁ মোৰ মেইন ট্ৰিকে আছিলে ছল্ভ কৰা মানে ক্লিয়াৰ কৰা এক্সামটো ফাৰ্ষ্ট এটেম্পটতে হওক solving question papers. Question papers solve কৰিলে এটা বহুত প্ৰথম কথা এটা আইডিয়া পোৱা যায় কেনেকুৱা টাইপ অফ কুৱেশ্যনছ আহা যায় বিকজ ইভেন যদি মই নিজৰ এক্সপিৰিয়েঞ্চ দি কওঁ ছেকেণ্ড পেপাৰৰ ৰিলেটেড মোৰ পলিটিকেল চায়েন্স আছিলে বহুত ডিপ নলেজ আহে কুৱেশ্যনছ আহে কম্প্ৰিহেনচিভ হয় বহুত মানে এভৰিথিং আণ্ডাৰ দ্য ৰেইনব' আণ্ডাৰ পলিটিকেল চায়েন্স মানে ভেলিড হয় এজ এ চিলেবাছত আহি যায় যোনটো UGCNET অলৰেডি মানে চিলেবাছ দিয়ে পাৰ ছাবজেক্ট তো মোৰ ক্ষেত্ৰতো পলিটিকেল চায়েন্সত বহুত ভাষ্ট আছিলে তো আৰু কেতিয়াবা কিছুমান স্কিপ হৈ যোৱা যায় যদিও নিজৰ ছাবজেক্ট হয় তো মোৰ উইথ ছেকেণ্ড পেপাৰ যেতিয়া মই কৰি আছিলোঁ মই বহুত কুৱেশ্যন ছল্ভ কৰিছিলোঁ ছল্ভ কৰোঁতে টেষ্ট ছিৰিজে বহুত হেল্প কৰিলে তেতিয়া কল বেক কৰিব পৰা যায় কোনটো কনচেপ্ট আছিলে এনালাইটিকেলি ভাবিব পৰা যায় কেতিয়াবা আনচাৰ এটা নাথাকিলেও যদি আমি অপশ্যনটো চাওঁ কাৰণ আল্টিমেটলি এইটো অবজেক্টিভ টাইপ কুৱেশ্যনছ আহে UGCNET অবজেক্টিভ টাইপ কুৱেশ্যনছ হয় য'ত মানে
as I said 150 টা questions objective questions MCQ আৰু based. MCQ based negative marking ও নাই so কেতিয়াবা মানে options তে answer to negate কৰিব পাৰি কোনটো নহয় হেতেনেকে আমি analyze কৰি পেলাই answer উলুৱাব পাৰি তো হেতু question solve কৰিলেহে হে analytical skill টো আহে similarly first paper তো কাৰণ ইমান সময় নাপায় students এ কেতিয়াবা কাৰণ masters or বহুত pressure থাকে তো তেতিয়া হে question paper যেতিয়া solve কৰে তেতিয়া এটা বহুত মানে at least practice হৈ থাকে কি এইটো mathsৰ question আহিলে মই এনেকে কৰিব লাগিব বা direction কেনেকে উলুৱাম বা logically কেনেকে ভাবিম তো হেতু কাৰণে I think most important to clear UGC NET is to মানে do question papers mock papers হওক বা আগৰ years of question papers solve কৰাটো আটাইতকৈ মানে important হয় Okay. So, তোমাৰ আৰু কি বস্তু তুমি strategize কৰিছিলা to get a good rank, get a good percentile in this exam? Basically, মই হেতুৱে মানে মই usually মই এটোৱে কম কি যদি আমি 3 hours আমাৰ professor এজনে সদায় কৈছিল ছাৰে কি যদি 3 months ভালকে 4-5 hours পঢ়া যায় নেটৰ কাৰণে হৈ যায় ইমান ভয় খাব নালাগে easy exam to বেছি ভয় just vast হয় কাৰণে মানুহে ভয় খাই যায় গাইডেন্স নাপায় মেইন কথা হেতুৱে আৰু মানুহৰ সদায় ড্ৰবেক টু ফাৰ্স্ট পেপাৰত হৈ যায় কাৰণ মানে ইমান seriously লোৱা নাযায় তো হেতু কাৰণে ফাৰ্স্ট পেপাৰখনতো মানে ফোকাস কৰিব লাগে দুখনতে সলভ কৰিব লাগে কোৱেশ্চন পেপাৰছ মই হেতুৱে কৰিছিলো কি যে কনসেপ্টছ খিনি নিজৰ সেকেন্ড পেপাৰৰ পুৰা ক্লিয়াৰ ৰাখিছিলো আৰু ফাৰ্স্ট পেপাৰটো সেম মই কনসেপ্টছ ক্লিয়াৰ ৰাখি question paper solve কৰিছিলো যোনটোত মানে eventually মোৰ 3 months 4 monthsত মানে ধুনিয়াকে মোৰ হৈ গৈছিল আৰু ইমান সময় লোৱা নালাগিলে Maybe তুমি সায়েন্সৰ এটা ব্যাকগ্ৰাউণ্ডত আছিলা হয় মই 11 12ত সায়েন্সৰ মানে 11 12 লৈকে মই সায়েন্স আছিলো তাৰ পিছত মোৰ লাইফে ইয়াত লৈ আনিলে পলিটিকেল সায়েন্স আৰু হেতুৱে এটা কথা কি যে নিজৰ সাবজেক্টটো ভাল পোৱা বহুত ইম্পৰ্টেন্ট আৰু হেতু কাৰণে মানুহে জনে আই থিংক ৰিসাৰ্চ বা একাডেমিক্সত আহেও সিহঁতে নিজৰ সাবজেক্টটো বহুত ভাল পায় আৰু জানিব বিচাৰে আৰু কি আছে কনসেপ্ট আৰু ডিপাৰ নলেজ তো মোৰ হেতু হল কি যে ডেষ্টিনিয়ে মোক পলিটিকেল সায়েন্সলৈ আনিলে এণ্ড মই বহুত বেছি ভাল মানে এনজয় কৰা হলো এণ্ড সো আই ৱান্টেড টু নো মোৰ সো হেতু কাৰণে এইটোৱে এটা মানে ক্ৰাইটেৰিয়া আছে আৰু এটা মই ভাবো যে মানে সলভিং টেষ্ট ইজ ইম্পৰ্টেণ্ট স্পেচিয়েলি যিসকল ষ্টুডেণ্টছে আৰ্টছৰ বেকগ্ৰাউণ্ডত হয় বিকজ তেখেতসকলৰ MCQ সলভ কৰাৰ সিমান প্ৰেক্টিচটো নাথাকে আৰু এছে টাইপ এনচাৰ্ছবিলাক লিখা হয় বেছিকৈ আৰু MCQ দেখিলে সেইকাৰণে বহুতৰ ভয়ো লাগে চ' মোৰে লাগিছিলে চ' যেতিয়া মানে টেষ্ট দিয়া যায় মানুহ এক্লিমেটাইজটো হৈ যায় যে কেনেকুৱা টাইপ অফ কুৱেশ্যনছ আহিছে আৰু এক্সামত গৈ পেলাই সেই ভয় ফেক্টৰটো ডিল কৰিব নাহে সেইটোৱে কাৰণ ভয়টো মেইন সেইটোৱে নাৰ্ভাছনেছটো মানুহৰ কি যে বহুত ভয় খাই যায় এক্সামটো লৈ বাট এজ ইউ সেড একাস্টমড হৈ গ'লে এক্লিমেটাইজড হৈ গ'লে ইজি হৈ যায় তেতিয়া হেতু কাৰণে টেষ্ট সিৰিজখন মই ইমান এক্সাইটেড কৰিবলৈ আপোনাৰ লগত that মানে so that মানে হেল্প হয় যে ষ্টুডেন্টছৰ কাৰণে স্পেচিয়েলি বিকজ বহুত ষ্টুডেণ্টছে নাজানে যিসকলে একদম ফাৰফ্লাং এৰিয়াজত আছে আমাৰ অসমতে আৰু ভাৰ্নিকুলাৰ মিডিয়ামত পঢ়াই দিয়া মেবি কম আছে কোচিং বা এনেকৈ গাইডেন্স প্ৰভাইড কৰা চ' আই বিলিভ যে এই যিটো ইনিচিয়েটিভ আমি কোলাবৰেশ্যনত কৰিছোঁ এইটোৱে বহুতখিনি ষ্টুডেণ্টছক হেল্প কৰিবলৈ গৈ আছে আই হোপ কাৰণ যদি কাৰোবাৰ career আগবাঢ়িব বিচাৰে assistant professor and all হ'বলে হেতু কাৰণেও নেট লাগে আৰু নেটটো মানে এটা ভালো নিজৰ এটা কনফিডেন্স বুষ্টটো হয় এক্সামছ হিচাপে সো yes বহুত ইম্পৰ্টেন্ট হৈ যায় So thank you Mr. Bhargav for coming here আৰু তোমাৰ ইমান মূল্যৱান সময়খিনি আমাক দিয়াৰ বাবে we wish you all the best in your career তুমি যাতে আৰু আগুৱাই যোৱা আৰু ভাল ৰিসাৰ্চ তুমি কৰা আৰু ভালকৈ তোমাৰ যিখিনি মানে শিক্ষা আছে সেইখিনি যাতে জ্ঞানৰ পোহৰ হিচাপে আৰু মানুহক বিলাই যোৱা Thank you so much Bunamba thank you for having me I'm বহুত excited এটো আমাৰ নতুন প্ৰজেক্টৰ কাৰণে You're most welcome. So, এয়া আছিল Mr. Bhargav Das আৰু তেখেতৰ পৰা আমি জানিলো কেনেকৈ UGC নেটৰ কাৰণে প্ৰিপাৰেচন কৰিব পাৰে আৰু আপোনালোকেও যদি প্ৰিপাৰেচন কৰিব বিচাৰিছে আৰু সফলতা অৰ্জন কৰিব বিচাৰিছে আমাৰ career ক্লাছৰ যিটো UGC নেটৰ পেপাৰ 1ৰ কাৰণে যিটো অনলাইন গাইডেন্স প্ৰগ্ৰাম হ'বলৈ গৈ আছে তাত আপোনালোকে এনৰোল কৰিব পাৰিব লগতে আপোনালোকে ইয়াৰ লগত থাকিব এটা comprehensive test series য'ত sectional test, topic wise test আৰু comprehensive
টেষ্ট আপোনালোকে দিব পাৰিব আৰু নিজৰ এছেছমেণ্ট আপোনালোকে ভালদৰে কৰিব পাৰিব আশা কৰোঁ এনেধৰণৰ ইনফৰ্মেটিভ ভিডিঅ'জ লৈ আপোনালোকক আকৌ লগ পাম টিল দেন টেক কেয়াৰ ধন্যবাদ